হ্যালো এভরিওয়ান, মই সীমাক্ষী আৰু এয়া মোৰ লগত দেখিছে সন্ধ্যাস্মিতা। তাই মেকআপ আৰ্টিষ্ট হয় আৰু তাই আজি মোৰ তাত মেকআপ কৰিব। তো আপোনালোকে চাওক মেকআপটো কেনেকুৱা পায়, অৱশেষত আপোনালোকে দেখা পাব আৰু মেকআপটো দেখি কিনে আপোনালোকে তাই কেনেকুৱা মেকআপ কৰিছে প্লিজ কমেণ্ট বক্সত জনাব। জোনারে গান শুনিছানে পক্ষীৰ কলতান, গছে বনে বতাহৰ ধেমালি, আগলি বতাহে খৰালে চুপহি, কাজলি জপা দুচকুৰ পতা, ভৰা খুনি পথাৰ দয়ৰে গান সুশোভিত ইয়াৰে পদুৰী।